যিসকল বন্ধু বান্ধৱীয়ে আমাৰ লয়াৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী টেট 2021 দিম বুলি ভাবিছিলে, তেওঁলোকৰ বাবে এটা ভাল খবৰ আছে। ইতিমধ্যে টিচাৰ এলিজিবিলিটি টেষ্ট 2021ৰ যি অনলাইন এপ্লিকেশ্যন আছিলে সেইটো ইতিমধ্যে ষ্টাৰ্ট হৈছে। গতিকে আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে আপোনালোকে কেনেকৈ অনলাইন এপ্লিকেশ্যন যি ফৰ্ম আছে ফিল আপ কৰিব লাগিব। গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে উপকৃত হ'ব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এই ইউটিউব চেনেলটোত আমি টেটৰ লগত জড়িত সকলোবিলাক ইনফৰ্মেশ্যনে শ্বেয়াৰ কৰি থাকিম অহা যি আহিবলগীয়া দিনবোৰত। এতিয়া আহক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, এই যি অফিচিয়েল ৱেবছাইট আছে, এই অফিচিয়েল ৱেবছাইটটোৱে আপোনালোকৰ যি এক্সাম ফৰ্ম আছে অৰ্থাৎ টেট এক্সামৰ যি ফৰ্ম আছে সেইটো ফিল আপ কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে এক্সাম এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব। এই যি ফৰ্মৰ লিংক থাকিব, ইয়াৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা আহিব, আহি যি ফৰ্ম আছে ফৰ্মটো ফিল আপ কৰিব। ইয়াত আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব, ইয়াত লিখিছে চাওক, প্ৰথমতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব। তাৰপিছত যি এপ্লিকেশ্যন ফৰ্মত ডিটেইলছ দিলে সেইবিলাক আপোনালোকে ঠিক আছে নে নাই সেইটো ভেৰিফাই কৰিব লাগিব। তাৰপিছত আপুনি ছাবমিট কৰিলে, ছাবমিট কৰাৰ পিছত এবাৰ কি কৰিব লাগিব, লগ ইন উইথ এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড দিব লাগিব, তাৰপিছত পে'মেণ্ট কৰিব লাগিব। তাৰপিছত আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম লাগিব তাৰ আপোনালোকে এটা প্ৰিণ্ট আউট কপি ওলাব লাগিব। ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যন দিছে, ইনষ্ট্ৰাকশ্যনসমূহ আপোনালোকে এবাৰ ভালদৰে পঢ়ি চাব। এতিয়া আপোনালোকে এপ্লাই কৰিবৰ বাবে জাষ্ট নেক্সট যি বাটন আছে, নেক্সট বাটনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত কি হ'ব, এনেকুৱা এটা উইণ্ড' খোলাব। এতিয়া ইয়াত আপোনালোকে ক'ত কি ফিল আপ কৰিব লাগিব সেইটো মই দেখাই দিব বিচাৰিছোঁ। ইয়াত চাওক আপোনালোকৰ প্ৰথমতে কি আছে, ইয়াত আছে আপোনালোকৰ এপ্লাই ফৰ লয়াৰ প্ৰাইমেৰী, আপাৰ প্ৰাইমেৰী আৰু বোথ এল পি এণ্ড ইউ পি। যদিহে আপোনালোকে অকল এল পি অৰ্থাৎ লয়াৰ প্ৰাইমেৰীত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত টিক কৰিব, যদিহে আপাৰ প্ৰাইমেৰীত এপ্লাই কৰিব বিচাৰে অকল তেতিয়াহ'লে ইয়াত, আৰু যদিহে এল পি আৰু ইউ পি দুয়োটাতে আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকৰ নিজৰ নামটো দিব, অৰ্থাৎ যিগৰাকী ব্যক্তিয়ে টেট পৰীক্ষা দিব তেওঁৰ ইয়াত নামটো লিখিব লাগিব, আৰু আপোনালোকৰ যি চাৰ্টিফিকেট ইয়াত প্ৰভাইড কৰিব সেই চাৰ্টিফিকেটত যেনেকৈ আছে তেনেকৈ দিব লাগিব। ইয়াত আপোনালোকৰ মেট্ৰিকৰ যি চাৰ্টিফিকেট আছে সেইখন এবাৰ ভালদৰে চাই ল'ব কেনেকৈ আছে। ইয়াৰ পিছত আপোনালোকে ইয়াত লিখিব লাগিব আপোনালোকৰ যি ফাদাৰ্ছ নেম আছে বা যি হাজবেণ্ড নেম আছে সেইটো ইয়াত দিব লাগিব। ইয়াৰ পিছত আপোনালোকৰ মাদাৰ্ছ নেম ইয়াত দিব লাগিব, যদিহে লোকেল গাৰ্জেন নেম আছে তেতিয়াহ'লে ইয়াত দিব লাগিব। তাৰপিছত যিটো আপোনালোকৰ ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো ইয়াত দিব লাগিব। ইয়াৰ পিছত আপোনালোকে ছিলেক্ট কৰিব লাগিব আপোনাৰ জেণ্ডাৰ কি, যদিহে মেল হয় ইয়াত টিক কৰিব, যদিহে ফিমেল হয় ইয়াত টিক কৰিব, তাৰপিছত যদি ট্ৰেন্সজেণ্ডাৰ হয় তেতিয়াহ'লে ইয়াত টিক কৰিব। ইয়াৰ পিছত আপোনালোকে দিব লাগিব আপোনালোকৰ যিটো এড্ৰেছ আছে এড্ৰেছটো, গতিকে ইয়াত আপোনালোকে এড্ৰেছটো দিলে, ধৰক ভিলেজ নেমটো দিলে, তাৰপিছত নিয়াৰ বাই যি আছে সেইটো দিলে, তাৰপিছত চিটিটো দিলে, তাৰপিছত ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলে, তাৰপিছত ষ্টেট ছিলেক্ট কৰিলে। ইয়াৰ পিছত আপোনালোকে দিব লাগিব আপোনালোকৰ যিটো পিনক'ড আছে, চৰি পিনক'ড আছে সেইটো দিব লাগিব। ইয়াত আপোনাৰ এক্টিভ মোবাইল নাম্বাৰ দিব লাগিব, যদিহে অল্টাৰনেটিভ মোবাইল নাম্বাৰ আছে ইয়াত দিব লাগিব। ইয়াৰ পিছত আপোনালোকৰ এটা ইমেইল আইডি থাকিব লাগিব, ইমেইল আইডিটো ইয়াত দিব লাগিব। তাৰপিছত আপোনালোকে ছিলেক্ট কৰিব লাগিব যে আপোনালোকৰ নেচনেলিটি কি হয়, কেণ্ডিডেটগৰাকীৰ নেচনেলিটি কি হয়, যদিহে আপোনালোকৰ নেচনেলিটি ইণ্ডিয়ান হয় তেতিয়াহ'লে ইণ্ডিয়ানেই দিব লাগিব, অন্য ইয়াত কোনো ধৰণৰ অপশ্যন নাই, অকল ইণ্ডিয়ান হ'ব লাগিব। ইয়াৰ পিছত আপোনালোকে ইয়াত আধাৰ কাৰ্ড নম্বৰ দিব লাগিব, তাৰপিছত আপোনালোকে ইয়াত ছিলেক্ট কৰিব লাগিব চইচ অফ জোন টু এপ্লাই, কোনটো জোনত আপোনালোকে এপ্লাই কৰিব বিচাৰে। ইয়াত সৰ্বমুঠ 7টা জোন দিয়া আছে, প্ৰথম জোনত আছে ধুবুৰী, চাউথ চালমাৰা, মানকাছাৰ, গোৱালপাৰা, বৰপেটা, বঙাইগাঁও, জোনটোত আছে বাক্সা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি। এই যি অপশ্যন আছে বা এই যি জোন আছে এই জোনকেইটা আপোনালোকে এবাৰ ভালদৰে চাই ল'ব, তাৰপিছতহে ছিলেক্ট কৰিব। তাৰপিছত চইজ অফ ডিষ্ট্ৰিক্ট ফৰ এক্সামিনেশ্যন অৰ্থাৎ আপোনালোকে ক'ত পৰীক্ষা দিব বিচাৰে সেই যি ডিষ্ট্ৰিক্ট আছে ইয়াত আপোনালোকে ছিলেক্ট কৰিব লাগিব। গতিকে ইয়াত মই কামৰূপ মেট্ৰ' ছিলেক্ট কৰিলোঁ। যদিহে আপোনালোকে পেপাৰ, ইয়াৰ পিছত আপোনালোকে ছিলেক্ট কৰিব লাগিব যে আপোনালোকে মেথামেটিক্স এণ্ড ছ'চিয়েল ছায়েন্স টিচাৰৰ বাবে এপ্লাই কৰিব বিচাৰে নে ছ'চিয়েল ষ্টাডিজৰ কাৰণে এপ্লাই কৰিব বিচাৰে। যদিহে ছ'চিয়েল ষ্টাডিজ হয় তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব, আৰু যদিহে মেথামেটিক্স এণ্ড ছায়েন্স টিচাৰৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব। মিডিয়ামত টেক্সট বুকলেট আপোনালোকে যিটো মিডিয়ামত বিচাৰে তেতিয়া সেইটোৱে দিব। ফাৰ্ষ্ট লেংগুৱেজ আপোনালোকৰ এছামিজ হয়নে যি হয় সেইটো ইয়াত জাষ্ট আপোনালোকে ছিলেক্ট কৰিব। ইয়াতে আপোনালোকক মই এটা কথা অনুৰোধ জনাব বিচাৰিছোঁ,
ভিডিওটোৰ মাজতে যে যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়ালে ছাবস্ক্রাইব কৰিব আৰু আপোনালোকে কমেন্ট কৰিব যে আপোনালোকে কোনবিলাক টপিক আগতে কভাৰ কৰাটো বিচাৰে কাৰণ মই আপোনালোকৰ বাবে গোটেই যি সিলেবাছ আছে টেটৰ যি সিলেবাছ আছে টেটৰ সিলেবাছৰ ওপৰত ধুনীয়াকৈ আলোচনা ইতিমধ্যে মই টেটৰ যি সিলেবাছ আছে তাৰ ওপৰত আলোচনা কৰিছোঁ আপোনালোকে এবাৰ চাই ল'ব গতিকে তাৰ যি টপিক ৱাইজ আপোনালোকৰ এনালাইচিছ থাকিব আহিবলগীয়া সময়বিলাকত আপোনালোকে ভালদৰে পাই থাকিব গতিকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব এতিয়া আপোনালোকৰ যি ৰিজাৰ্ভেশ্যন আছে ৰিজাৰ্ভেশ্যনটো ইয়াত ছিলেক্ট কৰিব লাগিব যদিহে জেনেৰেল হয় জেনেৰেল ছিলেক্ট কৰিব যদিহে এছ চি এছ চি যদিহে এছ টি পি হয় তেতিয়াহ'লে ইয়াত যদিহে এছ টি হিলচ হয় তেতিয়াহ'লে ইয়াত আৰু যদিহে অ' বি চি হয় তেতিয়াহ'লে ইয়াত তাৰপিছত আপোনালোকৰ আৰু ফিজিকেলি চেলেঞ্জ যদিহে ইয়েছ হয় ইয়েছ দিব যদিহে ন' হয় ন' দিব তাৰপিছত আপোনালোকে ৰিলিজিয়ন দিব লাগিব হিন্দুজিম নে ইছলাম নে খ্ৰীষ্টিয়ান নে শিখিজিম নে আদাৰ্ছ হয় ইয়াৰ পিছত আপোনালোকে ছিলেক্ট কৰিব লাগিব আপোনালোকৰ যি এইচ এছ এছ এল চি অৰ্থাৎ ক্লাছ টুৱেলভ কেতিয়া পাছ কৰিছে সেইটো ইয়াত ছিলেক্ট কৰিব লাগিব তাৰ আগতে আপোনালোকে ছিলেক্ট কৰিব লাগিব ষ্ট্ৰীম কি হয় আৰ্টছ হয়নে ছায়েন্স হয়নে কমাৰ্চ হয় মাৰ্ক অবটেইন কিমান আছিলে আৰু আপোনালোকে টোটেল মাৰ্ক কিমান আছে পাৰ্চেণ্টেজ দিব লাগিব কিমান তাৰিখে পাছ কৰিছে ৰোল নাম্বাৰ ইয়াৰ অফ এডমিশ্যন ইনষ্টিটিউশ্যন সকলোবিলাক ইয়াত আপোনালোকে ফিল আপ কৰিব লাগিব গ্ৰেজুৱেট আৰু পোষ্ট গ্ৰেজুৱেটৰ এৰিয়াত আপোনালোকে দিব লাগিব ইয়াৰ পিছত আপোনালোকৰ যি প্ৰফেচনেল কোৱালিফিকেশ্যন ইন টিচিং এডুকেশ্যন আছে সেইটো ইয়াত আপোনালোকে ডি এল এড হয়নে ডি এড হয়নে বি এড হয়নে বি এ বি এছ চি বি এড অৰ বি এ এড বি এছ চি এড এইটো সেইটো আপোনালোকে জাষ্ট ইয়াত ছিলেক্ট কৰিব মাৰ্ক অবটেইন কিমান আছিলে এইটো আপোনালোকে দিব লাগিব তাৰপিছত নেম অফ দ্য কোৰ্চ ইয়াত আপোনালোকে ছিলেক্ট কৰিব লাগিব বি এড ওৱান ইয়াৰ বি এড টু ইয়াৰ বি এড ওৱান ইয়াৰ স্পেচিয়েল এডুকেশ্যন এইটো আপোনালোকে ছিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকৰ কি আছিলে আপোনালোকৰ যি পাছিং চাৰ্টিফিকেট আছে পাছিং চাৰ্টিফিকেটটো ছিলেক্ট কৰিব লাগিব আপোনালোকৰ যিটো মুড আছে মুডটো ৰেগুলাৰ নে অ' ডি এল সেইটো ইয়াত ধুনীয়াকৈ ছিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে আপোনালোকৰ যি ফটো আছে সেইটো আপলোড কৰিব লাগিব প্ৰথমতে ফটোগ্ৰাফ এখন মানে আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটো এখন তাৰপিছত ছিগনেচাৰ এখন তাৰপিছত ইয়াত আপোনালোকে পাছৱৰ্ডটো দিব লাগিব তাৰপিছত ইয়াত কনফাৰ্ম পাছৱৰ্ড কৰি ইয়াত আপোনালোকৰ যিটো ডিক্লেৰেশ্যন আছে ডিক্লেৰেশ্যন ক্লিক কৰি ইয়াত আপোনালোকৰ ছাবমিটত ক্লিক কৰিব লাগিব এতিয়া মই আপোনালোকক গোটেইখিনি লাইভ দেখাই দিম এটা নতুন ভিডিঅ'ত য'ত মই গোটেই পে'মেণ্টটো কৰি দেখাই দিম কিন্তু মই আকৌ আপোনালোকক ইয়াত গোটেই যিটো এডমিশ্যন প্ৰক্ৰিয়া আছে সেইটো দেখাই দিব বিচাৰিছোঁ এডমিশ্যন নহয় চৰি যি অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰাৰ প্ৰক্ৰিয়া আছে আমি দেখিলোঁ এতিয়া এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে যেতিয়া ছাবমিটত ক্লিক কৰিব তেতিয়া আপোনালোকক ভেৰিফিকেশ্যনৰ কাৰণে সুধিব তাৰপিছত ভেৰিফিকেশ্যন কৰি কিনে আপোনালোকে যেতিয়া ছাবমিট কৰিব আপুনি এটা এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড এটা পাব সেইটোৰ জৰিয়তে লগ ইন কৰিব লাগিব তাৰপিছত মেক অনলাইন পে'মেণ্ট কৰিব লাগিব তাৰপিছত টেক প্ৰিণ্ট আউট অফ এপ্লিকেশ্যন ফৰ্ম সেইটো আপোনালোকে ছাবমিট কৰিব লাগিব গতিকে এই ভিডিঅ'টোত ইমানেই আছিল আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ এই ইউটিউব চেনেলটোৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জৰি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম